এইটো হ'ল বোৰ্ড। এই বোৰ্ডটো আমি খুলি লওঁ। এইটো ফাৰ্ষ্ট, এইটো ডাইচিৰ বোৰ্ড হয়, G41 বোৰ্ড। এইটো হ'ল ৰেম, DDR3 ৰেম। DDR3 দুটা স্লট আছে, বাকী এইখিনি গমাই পাইছে। এইটো USB পেনেল, এইটো ইণ্টাৰনেট। USB পেনেল ইয়াতে 6টা আছে, এটা 2টা 3টা 4টা 5টা 6টা, টোটেল 6টা আছে। ফ্ৰণ্টৰ কাৰণেও দিয়া আছে, এইটো এটা USB। তাৰপিছত এইটো এটা আছে, অডিঅ' পেনেল লগোৱা আছে। এই বোৰ্ডখনৰ পৰা প্ৰচেছৰটো খুলি কেনে আমি ইয়াতে লগাম। আমি অলপ দূৰত থৈ দিওঁ প্ৰথমতে। এই বোৰ্ডখন আমি খুলিব লাগিব, এই কুলিং ফেনটোও খুলিব লাগিব। এইটো হ'ল প্ৰচেছৰ, G41ৰ প্ৰচেছৰ ডুৱেল কোৰ, 2nd জেনেৰেশ্যনৰ। এই প্ৰচেছৰটো আমি ইয়াৰ পৰা খুলি ল'ম। এটা ক্লিপ আছে, এইটো প্ৰচেছৰ G41। এতিয়া এইখন বোৰ্ডৰ আমাৰ আৰু কাম নাই, এই বোৰ্ডখন আমি সাইড কৰি দিওঁ। এতিয়া আহিল নিউ বোৰ্ডখন, এইটো নতুন বোৰ্ড। এই এটা সাইডত এটা পইণ্ট এটা কম আছে, দেখিছেনে? এটা ব্লেংক এটা আছে, মানে ইয়াতেও সেম পইণ্ট কম আছে। এই পইণ্টটো কোনফালে কম আছে সেইটো জানিব লাগিব। এই ইয়াতে এইটো সাইডে আছে, এইটো সাইডে। তো এই পইণ্টটো এইফালে পৰিব লাগিব, তেতিয়াহে এইটো ফিটিং হ'ব, নহ'লে নহ'ব। লগাই দিলোঁ আমি। ইয়াতে বগা বগা যে দেখিছে, ইয়াতে অলপ জেল থাকে। সেই জেলটো হ'ল কুলিং জেল বুলি কোৱা হয়। কুলিং জেল মানে প্ৰচেছৰটোক ঠাণ্ডা ৰাখে, ঠিক আছে? সেই জেলটো আছে, আমি অলপমান জেলটো লগাই দিম। পুৰণা জেলখিনি অলপ উঠাই দিম। জেলখিনি আমি পেলাই দিলোঁ। এতিয়া এই বোৰ্ডখনৰ জেলখিনি লগোৱা হৈ গ'ল। এতিয়া আমি কুলিং ফেন যিটো থাকে, সেই ফেনখন লগাব ট্ৰাই কৰিম। কুলিং ফেন এটা থাকে যাতে প্ৰচেছৰটো ঠাণ্ডা হৈ থাকে, এইটো কুলিং ফেন বুলি কোৱা হয়। এইটো যিটো মোৰ হাতত ফেনখন আছে, এইটো কুলিং ফেন হয়, প্ৰচেছৰ কুলিং ফেন। ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব, নহ'লে বুজি নাপাব কেনেকৈ আপুনি ফিটিং কৰিব লাগিব গোটেইখিনি। এইটো পুৰণা বোৰ্ডখন হয়, ইয়াতে ৰেম দুখন লগোৱা আছে। আমি ৰেম দুখন উলিয়াই ল'ম ইয়াৰ পৰা। DDR3 ৰেম হয়, এইটো 2GB হয়। এখন 2GB আছে আৰু এখন 1GB আছে। এইটো নতুন বোৰ্ডখনত আমি ৰেমখন লগাই ল'ম। প্ৰথম ৰেমটো লগালোঁ। দুটা স্লট আছে ইয়াতে ৰেম লগোৱা, এটা 2GB আৰু এটা 1GB লগালোঁ মই। টোটেল 3GB ৰেম লগোৱা হৈ গ'ল ইয়াতে। DDR2 ডুৱেল কোৰ 3GB ৰেম, 320 হাৰ্ট ডিস্ক হয়। এইটো ফেনৰ পাৱাৰ কেবল হয়। ফেনখন ঘূৰিবৰ কাৰণে যিটো পাৱাৰ পইণ্ট লাগিব, সেইটো এইটো দেখা পাই আছে ন, 3টা ক্লিপ থকা, সেইটো পাৱাৰ হয়, ফেনৰ পাৱাৰ হয়। সকলো বোৰ্ডত সেম নাথাকে, বেলেগ বেলেগ জেগাত থাকিব পাৰে। এইটো আমাৰ বোৰ্ডখন ফিটিং হৈ গ'ল গোটেইখিনি। এতিয়া আমি এই বোৰ্ডখন কেবিনেটটোত লগাব লাগিব। কেবিনেটটোত লগোৱাৰ পিছত
ইয়াৰ লগত হাৰ্ড ডিস্ক, তাৰপিছত কেবিনেটৰ পাৱাৰ পইণ্ট, এইবোৰ গোটেইখিনি লগাব লাগিব। এইটো কেবিনেটত আমি বৰ্ডখন লগালোঁ। স্ক্ৰুপ আছে, স্ক্ৰুপবোৰ টাইট দিব লাগিব। এইটো হৈ গ'ল, বৰ্ডখন আমি ইয়াতে লগালোঁ। এইটো হ'ল SMPS। ইয়াৰে পৰাহে বৰ্ডখনত পাৱাৰ আহিব, তাৰপিছতহে হাৰ্ড ডিস্কত যাব, বাকী কেবিনেটত যাব। প্ৰথমতে SMPSৰ পৰা আনিব লাগিব পাৱাৰখিনি। SMPSৰ পৰা বৰ্ডত আনিব লাগিব মেইন পাৱাৰটো। এইখন হাৰ্ড ডিস্ক হয়, 320 GB। SATA হয়, এইটো SATA পৰ্ট বুলি কোৱা হয়। আগতে পাটা চলিছিলে, আজিকালি SATA চলে। এইটো SATA কেবল হয়, এইটো SATA কেবল, হাৰ্ড ডিস্ক কেবল হয়। এইটো হাৰ্ড ডিস্কতো লগাব পাৰে আৰু CD-ROMতো লগাব পাৰে। হাৰ্ড ডিস্কটো ফিটিং কৰি লওঁ আমি। হাৰ্ড ডিস্কটো ইয়াতে আমি ফিটিং কৰি ল'লোঁ। স্ক্ৰু এটা লগাই দিলোঁ যাতে লৰচৰ কৰি নাথাকে। কেবল দুটা ইয়াতে লগাই দিলে হৈ গ'ল। এটা SMPSৰ পৰা এইটো যিটো আহিছে SATA পৰ্ট, সেই পৰ্টটো হাৰ্ড ডিস্কত লগাই দিলে হ'ল। SMPSৰ পৰা দুটা থাকিব পাৰে চেম পৰ্ট, এটা DVD-ROMত লাগিব আৰু এটা আপোনাৰ হাৰ্ড ডিস্কত লাগিব। আজিকালি কিছুমানে DVD-ROM ইউজ নকৰে, দুটা হাৰ্ড ডিস্কো ব্যৱহাৰ কৰিব পাৰে। তেতিয়া আপোনাৰ দুটা SATA কেবল আপোনাৰ দুখন হাৰ্ড ডিস্কতে লগাই দিব লাগিব। এতিয়া বাৰু আমাৰ এখনে হাৰ্ড ডিস্ক আছে, আমি এখনতে লগাই দিছোঁ। এইকেইটা হ'ল আমাৰ বৰ্ডৰ SATA পৰ্ট। ইয়াতে লগাই দিলোঁ এখন SATA পৰ্ট। এইটো হাৰ্ড ডিস্কৰ পৰা আহিছে কেবলটো। এইটো হ'ল মেইন পাৱাৰ, আৰু এইটো এটা পাৱাৰ হয় বৰ্ডৰ কাৰণে। এইটো পইণ্টটো দেখিছে ন, 4টা পইণ্ট থকা। বৰ্ডত দুটা পাৱাৰ থাকে। আগতে সৰুটো লগাই লওঁ। এই গোটেইখিনি লগোৱা হৈ গ'ল। এইটো কেবিনেট ফেন হয়, কেবিনেট ফেনৰ প্ৰয়োজন নাই বাৰু আমাৰ এতিয়া। কেবিনেট ফেনটো মানে ধূলা বালু নোসোমাবৰ কাৰণে আৰু গোটেই কেবিনেটটোক ঠাণ্ডা ৰাখিবৰ কাৰণে। কেবিনেট ফেনটো আমি কানেকশ্যন নকৰোঁ বাৰু, আজিকালি নাথাকেই কিছুমান কেবিনেটবোৰত। এইটো স্পীকাৰ হয়, CPU স্পীকাৰ। CPU স্পীকাৰ মানে এইটো বেলেগ বুজায়, যেনে CPUটো কেতিয়াবা চাউণ্ড কৰিব পাৰে আপোনাৰ কিবা প্ৰব্লেম দিলে। এটা শব্দ এটা হয়, জাষ্ট বিপ টাইপৰ এটা শব্দ হয়, তাৰ কাৰণে। এতিয়া আমাৰ মেইন কামটো বাকী থাকিল পাৱাৰ পইণ্টবোৰ সংযোগ কৰা, তাৰপিছত ফ্ৰণ্ট USB কানেকশ্যন কৰা, এইখিনি আমাৰ বাকী থাকিল। ইয়াতে আছে ফ্ৰণ্ট USB, আৰু এইটো হ'ল DVD-ROMৰ SATA কেবলটো, এইটো আমি লগাব পাহৰিছিলোঁ। এইটো প্ৰথমতে লগাই দিওঁ। এইটো লগোৱা হ'লে আমি ফ্ৰণ্ট USB যিটো কানেকশ্যন, সেই কানেকশ্যনটো কৰিম। এইটো পাৱাৰ, কেবিনেট পাৱাৰ। ইয়াতে পাৱাৰ বাটন যে থাকে, আমি যিটোৰে কেবিনেটটো বা CPUটো অন কৰিব লাগে, সেই পাৱাৰ বাটনখিনি হয় এইখিনি। এইটো পাৱাৰ বাটন, ৰিষ্টাৰ্ট বাটন, তাৰপিছত হাৰ্ড ডিস্ক লাইট, তাৰপিছত CPU লাইট, CPU পাৱাৰ লাইট, গোটেইখিনি একেলগে থাকে। এইটো প্ৰচেছটো একদম লাষ্টত হ'ব, ষ্টাৰ্টিঙত নহয়। আমি আগতে USB-খিনি লগাই ল'ম। USB-খিনি লগাই ল'ব লাগিব আগতে।
এইটো হ'ল USB ফ্ৰণ্ট USB কেবল। ফ্ৰণ্ট USB কেবলটো দুটা পোৰ্ট আছে ইয়াতে। সন্মুখত দুটা USB চিষ্টেম আছে, আমি যিবোৰ পেন ড্ৰাইভ লগাওঁ এটাতে লগাই দিলে হ'ব। আপোনালোকে পিনবোৰ চাই ল'ব কোনটো কেনেকুৱা আছে, সেই হিচাপে বৰ্ডটো দিয়া থাকে। এইটো হ'ল আপোনাৰ HSD লাইটৰ HD যিটো অডিঅ' ড্ৰাইভাৰ থাকে, সেই HD অডিঅ'ৰ কাৰণে হাই ডেফিনেশ্যন অডিঅ' ড্ৰাইভাৰৰ কাৰণে যিটো কেবল থাকে, সেইটো কেবলটো আমি ইয়াতে লগাই দিলোঁ। এতিয়া সম্পূৰ্ণ কামখিনি হৈ গ'ল আমাৰ। এতিয়া CPU কাৰেণ্টটো দিব লাগে, তাৰপিছত অন কৰিব লাগিব। এইখিনি পাৱাৰ কেবলখিনি মই চেল'টেপ মাৰি থৈ দিছিলোঁ, যিটো পাৱাৰ কেবলবোৰ আছিলে, কিন্তু এইবোৰ চেল'টেপ মাৰি থ'লে নহ'ব একচুৱেলি। মই একেলগে থাকিবৰ কাৰণে মই চেল'টেপ মাৰি থৈ দিছিলোঁ। ছিংগেলকৈ মিলাই কিনে এইবোৰ শ্বৰ্ট কৰি কিনে আপুনি ফিটিং কৰিব লাগিব গোটেইখিনি। এইটো পাৱাৰ হয়, এইটো ৰিষ্টাৰ্ট হয়, এইটো HSD লাইটৰ হয়, হাৰ্ড ডিস্ক লাইট যিটো, আৰু এটা পাৱাৰ লাইট হয়। ঠিক আছে, ইয়াতে টোটেল কেইটা আছে, পাৱাৰ বাটন আছে, ৰিষ্টাৰ্ট বাটন আছে, HSD লাইট আছে, তাৰপিছত পাৱাৰ লাইট আছে। টোটেল 4টা অপশ্যন আছে। প্ৰথমতে আমি পাৱাৰটো অন কৰি ল'ব লাগিব। তাৰ কাৰণে আমি টেষ্টাৰ এটা ল'ব লাগিব। টেষ্টাৰটো লৈ কিনে পাৱাৰ বাটনটো শ্বৰ্ট কৰিব লাগিব। তেতিয়াহে আগে আমি কাৰেণ্টখিনি দি ল'ম, গোটেইখিনি বেক চাইডে গোটেইখিনি আমি লগাই ল'ম। তেতিয়া ইয়াতে পাৱাৰটো প্ৰেছ কৰিলেতো আমাৰ অন নহ'ব, কাৰণ তাতে আমি পাৱাৰ কেবলডাল প্লাগ ইন কৰা নাই। আমি জানিব লাগিব তাৰে পাৱাৰ পইণ্ট কোনটো হয়। তাৰ কাৰণে আমি টেষ্টাৰ ইউজ কৰিব লাগিব, আৰু যিকোনো দুটাত শ্বৰ্ট কৰিব লাগিব। যি দুটাত শ্বৰ্ট কৰিলে অন হয়, আমি তেতিয়া গম পাম যে এই দুটাৰহে পাৱাৰ বাটন হয়। এইটোত নহ'ল, ফাৰ্ষ্ট নহ'ল, অন হোৱা নাই। ছেকেণ্ড দুটাতো নহ'ল, থাৰ্ডতো নহ'ল, ফ'ৰ্থত অন হৈ গৈছে। চিপিউটো চাওক, চিপিউটো ঘূৰি আছে। আমি এতিয়া সেই যিটো আমাৰ পাৱাৰ চুইচটো আছে, সেই চুইচটো তাতে লগাই দিব লাগিব। সেইটো চাওক, কম্পিউটাৰটো অন হৈ গৈছে। ইয়াতে অলৰেডি উইণ্ড'জ 7 ইনষ্টলেশ্যন কৰা আছিলে গোটেইখিনি, তাৰ কাৰণে ডাইৰেক্ট উইণ্ড'জ 7টো আহি গৈছে। এণ্টাৰ। তো এইখিনি হ'ল আমাৰ মাদাৰবোৰ্ড কানেকশ্যন কৰাৰ কাৰণে, এছেম্বল কৰাৰ কাৰণে যিখিনি প্ৰয়োজন, যিখিনি কাম, সেই কামখিনি আপোনালোকক দেখালোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই কিনে সম্পূৰ্ণ ভাল পালে। এণ্ড কমেণ্টত জনাব। নেক্সট টাইম আমি উইণ্ড'জ 7 কেনেকৈ ইনষ্টলেশ্যন কৰিব লাগে তাৰ বিষয়ে জনাই দিম। কিন্তু তাৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব চেনেলটো, এণ্ড মোক স্ক্ৰীনশ্বট দিব লাগিব। তাৰপিছত যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, দেন মই আপোনালোকক উইণ্ড'জ 7ৰ ইমেজ ফাইল, জেনুইন ফাইল এটা দিম পেন ড্ৰাইভত। এই পেন ড্ৰাইভৰ ফাইলটো লৈ কিনে আপুনি উইণ্ড'জ 7 ইনষ্টলেশ্যন কৰিব পাৰিব। ফ্ৰী, টোটেলি ফ্ৰী দিম মই। সেইটো পাৱাৰ চুইচটো মই এতিয়া ইয়াতে লগাই দিম। যিটো শ্বৰ্ট কৰি আমি পাৱাৰটো অন হৈছিলোঁ, পাৱাৰ চুইচটো আমি ইয়াতে লগাই দিম। এইখিনি কাম অলপ সাৱধানে কৰিব লাগিব। এইখিনি এণ্ডিং প্ৰচেছ। তাৰপিছত এটা এটাকৈ গোটেইখিনি চুইচ আপুনি লগাই দিব লাগিব, শ্বৰ্ট কৰিব লাগিব পাৱাৰ কেবলটো লগোৱাৰ পিছত। আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল লাগিল। লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আপোনালোকে।